নমস্কাৰ শ্ৰাৱিনসকল, কেন্দ্ৰীয় কেবিনেট বৈঠকত চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ মৰগীয়া বানচৰ ওপৰত কি সিদ্ধান্ত ল'লে সেই সম্পৰ্কে আমি আপোনালোকক ক'বলৈ ওলাইছোঁ। সেয়েহে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আনহাতে নতুনকৈ অহা চাৰ্বিধসকললৈ এটা অনুৰোধ, চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত প্ৰতিটো শেহতীয়া খবৰ তথ্য সকলোৰে সকলোতকৈ আগত পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চাৰ্বিধসকল, ৰাজ্যৰ লাখ লাখ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে আপোনাৰ অপেক্ষাৰে বাট চাই আছে। কিয়নো আজি আপোনাৰ 11 অক্টোবৰ তাৰিখ বুধবাৰ আৰু আজি আপোনাৰ কেন্দ্ৰীয় চৰকাৰৰ কেবিনেট বৈঠক আছিল। আৰু আপোনালোকে জানে যে কেন্দ্ৰীয় চৰকাৰে আপোনাৰ দিয়ে ঘোষণা কৰাৰ 10-12 দিন পিছত অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আপোনাৰ মুৰ্গী বনচৰ কথা ঘোষণা কৰে আৰু আপোনাৰ দেখা যায় যে ছেপ্টেম্বৰ মাহৰ শেষতে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰে আৰু অক্টোবৰ মাহৰ দৰমহাৰ সৈতে আপোনালোকে বৰ্ধিত দৰমহা আৰু 3 মাহৰ এৰিয়াৰ লাভ কৰে। কিন্তু আজি যি কেন্দ্ৰীয় কেবিনেট বৈঠক আছিল, সেই বৈঠকত কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ মুৰগীয়া বানচৰ ওপৰত কোনো ধৰণৰ সিদ্ধান্ত লোৱা দেখা নগ'ল। আৰু ইয়াৰ দ্বাৰাই ইয়ে বুজা গ'ল যে যোৱাবাৰ আপোনাৰ ছেপ্টেম্বৰ মাহৰ মাজভাগতে এয়া দিয়ে মোকলাই দিছিলে আৰু আপোনাৰ দুৰ্গা পূজাৰ আগত এয়াই কেবিনেট বৈঠক আছিলে আৰু পৰৱৰ্তী আন এটা আপোনাৰ কেবিনেট বৈঠক আপোনাৰ দেৱালীৰ আগত বহিব। যদিহে দেৱালীৰ আগত কেবিনেট বৈঠকত দিয়ে ঘোষণা নকৰে, তেনেহ'লে আপোনাৰ 18 মাহৰ দিয়ে এৰিয়াৰ নিচিনাকৈ আপোনালোকৰ দিয়ে কিজানি বন্ধ হৈ যোৱাৰ উপক্ৰম হ'ব পাৰে। আৰু যিয়ে নহওক, আজিৰ কেবিনেট বৈঠকত আপোনালোকৰ কাৰণে দিয়ে ঘোষণা নকৰিলে আৰু আপোনাৰ কেন্দ্ৰীয় মন্ত্ৰীয়ে আপোনাৰ প্ৰেছ বিজ্ঞপ্তি দিলে ঠিকেই, কিন্তু আপোনাৰ দিয়েৰ ওপৰত কোনো ধৰণৰ কথা কোৱা দেখা নগ'ল। সেয়েহে আমি আশা কৰিছোঁ তেনেহ'লে নিশ্চয় চৰকাৰে দেৱালীৰ আগে আগে আপোনালোকৰ দিয়েৰ কথা ঘোষণা কৰিব, আনহাতে আপোনালোকে 3 মাহৰ এৰিয়াৰ পাবলৈ সক্ষম হ'ব। আৰু সেয়েহে আজিৰ কেবিনেট বৈঠকত যে দিয়েৰ কথা একো ঘোষণা নকৰিলে, সেয়ে আমি এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক জনালোঁ।